মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি উৰুখা নাটখনিৰ প্ৰাঞ্জলৰ চৰিত্ৰটিৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। প্ৰাঞ্জল, বনশ্ৰী, শংকৰ আৰু প্ৰশান্ত এই চাৰিটা চৰিত্ৰৰ মাধ্যমেৰে নাট্যকাৰে নাটকীয় কথাবস্তু উপস্থাপন কৰিছে। শিল্পী, গাঁৱৰ নিৰ্জন পৰিৱেশৰ মাজত প্ৰকৃতিৰ কোলাত থাকি ভাল পোৱা প্ৰাঞ্জল চৰিত্ৰটিক এগৰাকী কবি, চিত্ৰশিল্পী আৰু ভাস্কৰ্য শিল্পী ৰূপে অংকন কৰিছে। বনশ্ৰীৰ সৈতে প্ৰাঞ্জলে সংহাৰ কৰিছে যদিও প্ৰয়োজনীয় ধনখিনি উপাৰ্জনত কোনো গুৰুত্ব প্ৰদান কৰা নাই। আগতে চাউল কথা, তাৰ পাছত অন্য কথা, আত্মবাক্যটি মানি নচলা প্ৰাঞ্জলে অনবৰত কবিতা, চিত্ৰ, ভাস্কৰ্য আদিৰ মাজতে ব্যস্ত হৈ থাকে। যি সময়ত বনশ্ৰীয়ে দুবেলা দুমুঠি খাদ্য যোগাৰ কৰাৰ কথা চিন্তা কৰিছে, সেই সময়ত প্ৰাঞ্জলে কবিতাৰ কথা পাতিবলৈ আৰম্ভ কৰে। মৌলিক প্ৰয়োজনীয় সামগ্ৰী, খাদ্য, বস্ত্ৰ, বাসস্থান আদি যেতিয়া পূৰ্ণ নহয়, তেতিয়া সাহিত্য কলা আদিৰ চৰ্চা বিলাসিতাৰ নামান্তৰ হৈ পৰে। ব্যৱহাৰিক জ্ঞানৰ অভাৱ। যদি শিল্প চৰ্চাই ধনৰ আগমন ঘটাব পাৰে, তেন্তে সেয়া জীৱিকা উপাৰ্জনৰ পথ হৈ উঠে। বহুতো শিল্পী সাহিত্যিকে প্ৰাচীন কালৰে পৰা জীৱিকা উপাৰ্জনৰ বাবে শিল্প, সাহিত্য, সংগীত, নৃত্য আদিৰ চৰ্চা কৰিছিল। প্ৰাঞ্জল চৰিত্ৰটিয়ে যি সময়ত শিল্প সৃষ্টি কৰিছে, সেই সময়ত অসমৰ পৰিৱেশত শিল্প সৃষ্টিৰে জীৱিকা আৰ্জন কৰা সম্ভৱ নহয়। অসমীয়া তথা বঙলা সাহিত্যত এনেকুৱা কলাপ্ৰেমী ব্যক্তিৰ জীৱনৰ কৰুণ পৰিণতিৰ বিষয়বস্তুৰে ভালেমান সাহিত্য ৰচিত হৈছিল। বছৰ বছৰ ধৰি ৰেকৰ ওপৰত প্ৰাঞ্জলে ৰচনা কৰা কিতাপৰ পাণ্ডুলিপি জমা হৈছে, ধূলিৰ তৰপ পৰিছে। প্ৰকাশকৰ ওচৰলৈ সেই কিতাপ গ্ৰন্থ আকাৰে প্ৰকাশ কৰিবলৈ বাৰে বাৰে গৈছে যদিও বিফল হৈছে। আকুৰগোজ মনোভাৱ। ঘৰৰ ছাল উৰুখিছে, ঘৰ বাগৰি পৰাৰ উপক্ৰম হৈছে, অন্ন বস্ত্ৰৰ হাহাকাৰ, তৎসত্ত্বেও প্ৰাঞ্জলে শিল্প চৰ্চা এৰি দিয়া নাই। শিল্প সৃষ্টিৰ অধ্যাৱসায় আছে, দৃঢ়তাও প্ৰাঞ্জলৰ চৰিত্ৰত আছে, লগতে আছে প্ৰচণ্ড আকুৰগোজ মনোভাৱ। দুঃসহ দাৰিদ্ৰ্যৰ মাজতো প্ৰাঞ্জলে জাৰ্মানীৰ ধনাঢ্য ব্যক্তি এগৰাকীৰ $1,000,000,000 উপাৰ্জনক গাহৰিসকলৰ লগত তুলনা কৰি ভাস্কৰ্য নিৰ্মাণ কৰিছে আৰু চিপজৰি লৈ থকা ভাস্কৰ্যটোৰ বিষয়ে কৈছে এইদৰে, নহয় জাৰ্মানীৰ দাদা, এজন উচ্চ বিষয়া, পৰিষ্কাৰ নিকা ভাৱমূৰ্তি, বাপেকৰ নাছিল এটাও ফুটা কৰি, দাদাৰ হল গৈ $1,000,000,000,000 গাড়ী, ঘৰ, বাৰী, সম্পদ, কিন্তু বেচেৰা চিলিঙৰ পৰা ওলমি আছে, ডিঙিত শকতে চিপজৰি। এতিয়া মেনেজাৰৰ দিনৰ ৰং হ'ল আন্ধাৰ ৰাতি। পৃষ্ঠা 29। ব্যৰ্থতাৰ প্ৰতি অসচেতন। মানুহৰ জীৱনৰ সকলোবোৰ কাৰ্যৰ এটাই উদ্দেশ্য, সেয়া হ'ল সুখ আনন্দ লাভ কৰা। লাগিলে তেওঁ ধনেই উপাৰ্জন কৰক বা ধ্যানেই কৰক, আনন্দিত হ'ব নোৱাৰিলে সকলো ব্যৰ্থ হয়। প্ৰাঞ্জলে যদিও ধনী ব্যক্তিগৰাকীৰ জীৱনক বিফল বুলি কৈছে, আনফালে প্ৰাঞ্জল নিজেও সফল ব্যক্তি নহয়, কাৰণ তেওঁৰ কাৰ্যৰ দ্বাৰা সুখী আৰু আনন্দিত হ'ব পৰা নাই। বনশ্ৰীয়ে প্ৰাঞ্জলৰ সংসাৰখনক ৰসাতল বুলি কোৱাৰ পাছতো প্ৰাঞ্জলে তাৰ অন্য অৰ্থ কৰি কৈছে, যি ৰসত তল গৈ থাকে সেয়াই ৰসাতল। বনশ্ৰীয়ে যিমানে সংসাৰখন চলাবলৈ ধনৰ প্ৰয়োজনীয়তাৰ কথা প্ৰাঞ্জলক বুজাবলৈ চেষ্টা কৰিছে, সিমানে প্ৰাঞ্জলে বিষয়টোক নানা কৌশল, বাক চাতুৰ্যৰে প্ৰত্যাখ্যান কৰিছে। শেষত অতিষ্ঠ হৈ বনশ্ৰীয়ে যেতিয়া প্ৰাঞ্জলৰ জীৱনৰ পৰা মুক্তিৰ দাবী কৰিছে, তেতিয়াও প্ৰাঞ্জলে নিজৰ মততে থাকিবলৈ চেষ্টা কৰি বনশ্ৰীক অন্তৰৰ ইচ্ছাৰ বিৰুদ্ধে গৈও বন্ধুৰ ওচৰত বিয়া দিবলৈ ওলাইছে। আৰু বনশ্ৰীক কৈছে এইদৰে, বনশ্ৰী, মই সকলো ধৰণৰ বন্দিত্বকে ঘৃণা কৰোঁ। তোমাৰ শৰীৰ আৰু মনত মেৰ খাই থকা অদৃশ্য বন্ধন মোৰ বাবেও যাতনাদায়ক, অচিৰে সুলকি পৰিব এই অদৃশ্য বান্ধোন। পৃষ্ঠা 37। যদিও এইদৰে প্ৰাঞ্জলে ঘোষণা কৰিছে, প্ৰশান্ত অহাৰ ভয়ত বনশ্ৰীক দুৱাৰ খুলিবলৈ মানা কৰিছে। প্ৰাঞ্জলৰ পৰিৱৰ্তে শংকৰ আহি পালে আৰু বনশ্ৰীক চিকদাৰ গ্ৰুপে আয়োজন কৰা সাংস্কৃতিক সমাৰোহত নৃত্য পৰিৱেশন কৰিবলৈ নিমন্ত্ৰণ জনালে।
আপোষকামী মনোভাব। অনশ্রী এই নিমন্ত্রণ প্রত্যাখ্যান করিলে, কারণ দুর্নীতিরে ধন উপার্জন করা সিকদার গ্রুপর হইতে সহযোগিতা নকরিবলে প্রাঞ্জলে বনশ্রীক পূর্বরে পড়া মানা করেছিল। প্রাঞ্জলে সেই আদর্শ ত্যাগ করে বনশ্রীকে নৃত্য পরিবেশন করবলে পরামর্শ দিছে, যাতে তারপরা পুয়া ধনেরে কিছু সকাহ পাওয়া যায়। হয়তো প্রবল অর্থ কষ্ট সহিব নারী প্রাঞ্জলে এইখানে গ্রহণ করবলে ওলাইছে। শেষ পর্যন্ত বনশ্রীক নিবলে প্রশান্ত আহিলে আর বনশ্রীক কইনার সাজ পিন্ধিবলে কই বিবাহর আয়োজনের কামত উলাই গল। প্রাঞ্জলে নিজের বিয়ার সময়ত পরিধান করা মালাধারী মূরত পিন্ধি লই বনশ্রীকও তেওর বিয়ার সময়ত পিন্ধা কাপড় সাজ পিন্ধিবলে অনুরোধ করিলে। বনশ্রীয়ে কইনার সাজেরে প্রাঞ্জলর সম্মুখলৈ উলাই আহি বিদায় লবলে প্রস্তুত হওয়ার লগে লগে প্রাঞ্জলর মনের ভিতর প্রবল ধুমুহা বরষুণ আরম্ভ হল। একদরে বাহিরত প্রকৃতির ধুমুহা ববলে ধরলে। নাট্যকরে প্রাঞ্জল আর বনশ্রীর মনের মাজত চলা ধুমুহা জাকর কথা বুঝাবলৈকে বাহিরর ধুমুহা জাকর উত্থাপন করেছে। থর থরক জুপুরিত কপিবলে ধরলে। বজ্রপাত, শিলাবৃষ্টি, বরষুণ সকল আহিল। আদর্শর ব্যাধি। ইমানর পাছতো প্রাঞ্জলে জীবনক জিয়াই রখা সিলাই মেশিনত রক্ষা করবলে এরি কবিতার পাণ্ডুলিপি, চিত্র ভাস্কর্য আদিক রক্ষা করবলে আপ্রাণ চেষ্টা করেছে। কারণ তেও মানুষের মনের পরা সৃষ্টি সৌন্দর্য আদি অনুভূতিবর হেরাই যাওয়া নিবিচারে। লাগিলে তেওর জীবন আর সংহারর হানি হোক। ধুমুহার অন্তত প্রাঞ্জলে বনশ্রীক বিদায় দিবলৈ গৈ সংজ্ঞাহীন হয়ে পড়েছে। আর বনশ্রীয়ে প্রশান্তর সহিতে পুনের বিয়া হয়ে যার সিদ্ধান্ত পরিহার করে প্রাঞ্জলর সহিতে থাকার সিদ্ধান্ত গ্রহণ করিলে। দরাচলতে নাট্যকরে প্রাঞ্জলর চরিত্রটিক প্রতীকধর্মী চরিত্ররূপে উপস্থাপন করেছে। নাট্যকরে কবলে বিচারিছে জীবনত সংঘাত, দারিদ্র, দুঃখ কষ্ট এইবর থাকিবই, কিন্তু তার মাজতো মনের সন্তুষ্টি আর সংগ্রামে জিয়াই থাকিব পরাটোহে জীবনের প্রকৃত আদর্শ।